জীৱশ্ৰেষ্ঠ মানু ভগৱানৰ এক অপূৰ্ব সৃষ্টি মানু ভগৱানৰ সৃষ্টিত যদি কোনোবা বগা হৈ জন্ম পাইছে আন একাংশ আকৌ কলা ৰং জন্ম পাইছে কোনোবা যদি ওখ কোনোবা আকৌ চাপৰ মুঠতে ভগৱানৰ সৃষ্টিত সকলো সুন্দৰ কিন্তু তাৰ মাজতে ভগৱানৰ আন এক ব্যতিক্ৰমী সৃষ্টি যাৰ শৰীৰৰ গঠন অন্যতকৈ কিছু ব্যতিক্ৰম যাৰ উচ্চতা অন্যতকৈ কিছু কম সমাজত আমি সেইসকলক কওঁ বাওনা শৰীৰৰ উচ্চতাৰ বাবে প্ৰতিদিনে তাচ্ছিল্যমূলক মন্তব্যৰ সন্মুখীন হয় তেওঁলোক যিবিলাক মন্তব্যৰ বাবে হয়তো তেওঁলোক বিনা দ্বিধাই বাহিৰলৈ ওলাবলৈ সংকোচ কৰে চাৰ্কাছৰ জোকাৰ হৈ মানুহক বিভিন্ন অংগী ভংগীৰে হহুৱাই মঞ্চ ফনি কৰে তেওঁলোকে কিন্তু তাৰ পিছতো যেন কোনোবাখিনিত কিবা প্ৰকাৰে অবহেলিত হৈ ৰয় তেওঁলোক সমাজৰ এক নিকৃষ্ট মানসিকতাৰ শ্ৰেণীৰ বাবে যেন মূৰ তুলি বাহিৰ ওলাব নোৱাৰে তেওঁলোকে আৰু তাৰ পিছতে তেওঁলোকৰ জীৱনলৈ আশা ৰেঙনি হৈ আহে টংলাৰ পবিত্ৰ ৰাভা দিল্লীৰ নেশ্যনেল স্কুল অফ ড্ৰামাৰ পৰা শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ বলিউডৰ বহু জনপ্ৰিয় ছবিত অভিনয় কৰিছে তেওঁ অকল বলিউড বুলি ক'লে ভুল হ'ব আন্তঃৰাষ্ট্ৰীয় বিভিন্ন কামো তেওঁৰ কামৰ তালিকাত নিজকে প্ৰতিষ্ঠা কৰাৰ সকলো প্ৰতিভা তেওঁৰ আছে মিছন চাইনা কাঞ্চনজংঘা বলিউডৰ বুল ছবি মেৰী কম টেংগো চাৰ্লিত কৰা দুৰ্দান্ত অভিনয়ৰ কথা আমি কিদৰে পাহৰিব পাৰোঁ কিন্তু তেওঁৰ চিন্তা আছিল ব্যতিক্ৰম ঘূৰি আহিছিল নিজ গাঁৱৰ টংলাৰ জলাহলৈ আৰু সকলোকে সাংস্কৃতিক দিশত আগবঢ়াই নিবলৈ আৰম্ভ কৰিছিল এক প্ৰতিষ্ঠান যি প্ৰতিষ্ঠানক তেওঁ নাম দিছিল দাপোন দ্য মিৰৰ আৰু সেই প্ৰতিষ্ঠানৰ যোগেদিয়ে তেওঁ একগোট কৰিছিল ভিন্ন প্ৰান্তৰ বাওনাসকলক অন্যৰ লগতে তেওঁলোককো সমানে প্ৰশিক্ষণ দিছিল অভিনয়ৰ আৰু তাৰ পিছতে হয়তো তেওঁলোকে অনুভৱ কৰিছিল যে তেওঁলোকৰো অন্যৰ দৰে প্ৰতিভা আছে তেওঁলোকেও নিজৰ প্ৰতিভাৰে নিজৰে সুকীয়া পৰিচয় দাঙি ধৰাৰ ক্ষমতা আছে তাৰ পিছতে আৰু তেওঁলোক থমকি ৰ'ব লগা হোৱা নাই পবিত্ৰ ৰাভাৰ পৰিচালনাত তেওঁলোকৰ অভিনয়েৰে সকলোৰে মন জয় কৰিবলৈ সক্ষম হ'ল তেওঁলোকৰ প্ৰথমখন নাট কিনো কওঁ ৰাষ্ট্ৰীয় পৰ্যায়তো সমাদৰ লাভ কৰিলে সেই নাটখনে যিটো সময়ত বাওনা বাওনা বুলি সমাজৰ এচামে তেওঁলোকক ইটিকিং কৰিছিল তেওঁলোকক হাঁহিছিল যিটো সময়ত চাৰ্কাছৰ জোকাৰ হিচাপে তেওঁলোক পৰিচিত আছিল সেইটো সময়তে কিন্তু কিনো কওঁ নাটখনৰ অভিনয়ে সকলোৰে চকু লুকুৱাইছিল সকলোৱে একেমুখে শলাগ লৈছিল তেওঁলোকৰ অভিনয়ক পবিত্ৰ ৰাভাৰ সুপ্ৰচেষ্টাক ক'ব থাকিয়ে গৈছিল তেওঁলোক এতিয়া এজন এজন সুদক্ষ অভিনেতা অভিনেত্ৰীৰ লগতে তেওঁলোক এতিয়া কাৰোবাৰ স্বামী কাৰোবাৰ পত্নী কাৰোবাৰ পিতৃ মাতৃ তেওঁলোক এতিয়া সম্পূৰ্ণ স্বাৱলম্বী তেওঁলোকৰ আছে নিজৰ এক ঠিকনা পবিত্ৰ ৰাভাৰ প্ৰচেষ্টাতে নিৰ্মাণ হৈছিল এখন গাঁও যিখন গাঁৱত মুক্তভাৱে বাস কৰে তেওঁলোকে গাঁওখনৰ নাম টংলাৰ জলাহৰ আমাৰ গাঁও যিখন গাঁও চাবলৈ তেওঁলোকৰ জীৱন প্ৰণালী চাবলৈ ভিৰ কৰে দেশৰ ভিন্ন প্ৰান্তৰ লোকে বলিউডৰ বিগ বি অমিতাভ বচ্চনৰ লগতে একেখন মঞ্চতো থিয় দিবলৈ সক্ষম হৈছে তেওঁলোক ৰিয়েল লাইফত দ্য ভিলেইন কিন্তু ৰিয়েল লাইফত 2012 চনত দ্য ৰিয়েল হিৰো সন্মান লাভ কৰে পবিত্ৰ ৰাভাই 2011 চনতো উস্তাদ বিছমিল্লাহ খান য়ৌবা পুৰস্কাৰৰ সন্মানো লাভ কৰে তেখেতে আৰু তেখেতৰ প্ৰচেষ্টাতে তেওঁলোকে পালে আত্মসন্মান এক নতুন পৰিচয় বাওনা নহয় শিল্পী